নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি আপোনালোকৰ আগত এনে এখন ফটোশ্বটৰ বিষয়ে ক'ম যিখন ফটো আজিৰ পৰা কেইবাবছৰ আগতে উঠোৱা ফটো, যদিও বৰ্তমানেও সেই ফটোখন ৰাইজৰ মাজত জনপ্ৰিয়। যদি কিবা ভুল হয় কমেণ্টত কমেণ্ট কৰি শুধৰাই দিবলৈ নাপাহৰিব। 1993 চনত চুদানত সংঘটিত দুৰ্ভিক্ষৰ সময়ত অনাহাৰে থকা চুদানৰ এগৰাকী ছোৱালীৰ মৃত্যুৰ বাবে অপেক্ষা কৰি থকাৰ সময়ত উঠা সগুণৰ এখন প্ৰচাৰিত ফটো। ফটোখন তুলিছিল দক্ষিণ আফ্ৰিকাৰ এজন ফটো সাংবাদিকে, যাৰ নাম আছিল কেভিন কাটাৰ। ব্যক্তিজনে পাছলৈ এই আচৰিত ফটোশ্বটটোৰ বাবে পুলিৎজাৰ বঁটা লাভ কৰিছিল, যদিও পাছলৈ এই ফটোশ্বটটোৰ বাবেই সাংবাদিকজনে আত্মহত্যা কৰে। তেখেতে কিয় আত্মহত্যা কৰিলে জানিবলৈ ভিডিঅ'টো শেষলৈকে চাই থাকিব। নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ মোৰ এইটো জাত আছামিছৰ নতুন এটা ভিডিঅ'লৈ। তেওঁৰ এটা সাক্ষাৎকাৰ আছিল যিটো আছিল ফোন ইন প্ৰগ্ৰেম, য'ত এজন ব্যক্তিয়ে তেখেতক সুধিছিল পাছলৈ শিশুটি কি হ'ল। তেতিয়া কেভিনে উত্তৰ দিছিল, এই শ্বটটোৰ পিছতে মই জানিবলৈ অপেক্ষা কৰা নাছিলোঁ কাৰণ মোৰ ধৰিবলগীয়া এখন ফ্লাইট আছিল। তেতিয়া সিফালৰ ব্যক্তিজনৰ উত্তৰ আহিল, মই আপোনাক কৈছোঁ যে সেইদিনা দুটা সগুণ আছিল। তেতিয়া কেভিন আচৰিত, কেভিনে সুধিলে ক'ত কেনেকৈ। তেতিয়া সিফালৰ ব্যক্তিজনে ক'লে এটা সগুণ কেমেৰাৰ আগফালে আৰু এটা সগুণ কেমেৰাৰ পাছফালে। তেতিয়া কেভিনে বুজিলে যে দুটা সগুণ আৰু এটা কাৰ কথা ক'লে আৰু কিয় ক'লে বুলি প্ৰশ্ন কৰাত সিফালৰ ব্যক্তিজনৰ উত্তৰ আছিল যে যদিহে সেইদিনা সৰু ছোৱালীজনীক তুলি ৰাষ্ট্ৰসংঘৰ খাদ্য কেন্দ্ৰলৈ লৈ যাব পাৰিলেহেঁতেন, যিটো কণমানিজনীও পোৱাৰ চেষ্টা কৰিছিল। তেতিয়া কেভিনে সিফালৰ ব্যক্তিজনৰ বক্তব্য শেষ নকৰোঁতেই ফোনটো কাটি দিয়ে আৰু সেই ব্যক্তিজনৰ বক্তব্যই কেভিনক হতাশাৰ সৃষ্টি কৰিলে, যাৰ ফলত কেভিন আত্মহত্যা কৰিবলৈ বাধ্য হ'ল। বন্ধু বান্ধৱীসকল, এই ফটোখনৰ ওপৰত আপোনালোকৰ মতামত কি জনাবলৈ নাপাহৰিব। আমাৰ চেনেলৰ ভিডিঅ'সমূহ যদি চাই ভাল লাগে, ভিডিঅ'সমূহত এটাকৈ লাইক কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা ঘণ্টাটো দবাই অন কৰিবলৈ নাপাহৰিব। ধন্যবাদ।